কুৱেশ্যন নম্বৰ ওৱান হু ইজ দ্য লায়ন মেন অফ আছাম অসমৰ সিংহ পুৰুষ কোন শুদ্ধ অপশ্যন হ'ব অপশ্যন এ ৰাধা গোবিন্দ বৰুৱা কুৱেশ্যন নম্বৰ টু হু ৱাজ দ্য ফাৰ্ষ্ট প্ৰেছিডেণ্ট অৱ ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ ভাৰতীয় জাতীয় কংগ্ৰেছৰ প্ৰথম সভাপতি কোন আছিল শুদ্ধ অপশ্যন হ'ব অপশ্যন এ উমেশ চন্দ্ৰ বেনাৰ্জী কুৱেশ্যন নম্বৰ থ্ৰী হ্যার ওয়াজ দ্য ফার্স্ট রাউন্ড টেবল কনফারেন্স হেলথ প্রথম ঘুরনীয় মেজমেল কত অনুষ্ঠিত হৈছিল শুদ্ধ অপশন হব অপশন বি লন্ডন উনিশশো ত্রিশ চনত লন্ডনত অনুষ্ঠিত হৈছিল কুয়েশন নম্বর ফোর ন্যাশনাল সায়েন্স ডে ইজ সেলিব্রেটেড অন ৰাষ্ট্ৰীয় বিজ্ঞান দিৱস পালন কৰা হয় শুদ্ধ অপশন হব অপশন সি টুৱেণ্টি এইট ফেব্ৰুৱাৰী কুৱেশ্যন নম্বৰ ফাইভ হোৱেন ডিড দ্য স্বচ্ছ ভাৰত অভিয়ান ষ্টাৰ্ট স্বচ্ছ ভাৰত অভিযান কেতিয়া আৰম্ভ হৈছিল শুদ্ধ অপশ্যন হ'ব অপশ্যন চি টু অক্টোবৰ টু থাউজেণ্ড ফ'ৰটিন কুৱেশ্যন নম্বৰ ছিক্স হুই ষ্টেট ইন ইণ্ডিয়া হেজ দ্য হায়েষ্ট লিটাৰেচি ৰেট ভাৰতৰ কোনখন ৰাজ্যত স্বাক্ষৰতাৰ হাৰ সৰ্বাধিক শুদ্ধ অপশ্যন হ'ব অপশ্বন বি কেৰেলা কুৱেশ্যন নম্বৰ ছেভেন হুইচ ইজ দ্য লাৰ্জেষ্ট ফ্ৰেছ ৱাটাৰ লেক ইন ইণ্ডিয়া ভাৰতৰ আটাইতকৈ ডাঙৰ মিঠা পানীৰ হ্ৰদ কোনটো শুদ্ধ অপশ্যন হ'ব অপশ্যন এ উলাৰ হ্ৰদ কুৱেশ্যন নম্বৰ এইট দ্য অ'নাম ফেষ্টিভেল ইজ মেইনলি চেলিব্ৰেটেড ইন হুইচ ষ্টেট অ'নাম উৎসৱ মুখ্যতঃ কোনখন ৰাজ্যত উদযাপন কৰা হয় শুদ্ধ অপশ্যন হ'ব অপশ্যন এ কেৰেলা কুৱেশ্যন নম্বৰ নাইন ইণ্ডিয়াছ ৰেংক ইন প্ৰডাকশ্যন অফ টি ইন দ্য ৱৰ্ল্ড ইজ চাহ উৎপাদনৰ ক্ষেত্ৰত পৃথিৱীৰ ভিতৰত ভাৰতৰ স্থান শুদ্ধ অপশ্যন হ'ব অপশ্যন বি দ্বিতীয় কুৱেশ্যন নম্বৰ টেন হোৱাট ইজ দ্য ৰিটায়াৰমেণ্ট এজ অৱ জাজেছ অৱ ছুপ্ৰিম ক'ৰ্ট উচ্চতম ন্যায়ালয়ৰ ন্যায়াধীশসকলৰ অৱসৰৰ বয়স কিমান শুদ্ধ অপশ্যন হ'ব অপশ্যন এই ছিক্সটি ফাইভ ইয়েৰ্ছ কুৱেশ্যন নম্বৰ ইলেভেন হুইটছ ইজ দ্য লাৰ্জেষ্ট ছেটেলাইট অফ ছেটাৰ্ণ শনিগ্ৰহৰ আটাইতকৈ ডাঙৰ উপগ্ৰহ কোনটো

অপশ্যন চি নীল কুৱেশ্যন নম্বৰ ফ'ৰ্টিন দ্য গোবি ডিজাৰ্ট ইজ লোকেটেড অন হুইচ কণ্টিনেণ্ট গোবি মৰুভূমি কোন মহাদেশত অৱস্থিত শুদ্ধ অপশ্যন হ'ব অপশ্যন চি এছিয়া কুৱেশ্যন নম্বৰ ফিফটিন হুইচ ইজ দ্য লংগেষ্ট ডেম ইন দ্য ৱৰ্ল্ড পৃথিৱীৰ আটাইতকৈ দীঘল বান্ধ কোনটো শুদ্ধ অপশ্যন হ'ব অপশ্যন ডি হীৰাকুণ্ড বান্ধ কুৱেশ্যন নম্বৰ ছিক্সটিন হুইচ কাণ্ট্ৰি ইজ ন'ন এজ দ্য লেণ্ড অফ হোৱাইট এলিফেণ্ট কোনখন দেশ শুকুলা হাতীৰ দেশ বুলি জনা যায় শুদ্ধ অপশ্যন হ'ব অপশ্যন ডি থাইলেণ্ড কুৱেশ্যন নম্বৰ ছেভেণ্টিন হোৱাট ইজ দ্য ৰেচিঅ' অব দ্য লেণ্ড টু দ্য ৱাইড অৱ দ্য নেশ্যনেল ফ্লেগ অৱ ইণ্ডিয়া ভাৰতৰ জাতীয় পতাকাখনৰ দৈৰ্ঘ্য আৰু প্ৰস্থৰ অনুপাত কিমান শুদ্ধ অপশ্যন হ'ব অপশ্যন বি থ্ৰী ইজ টু টু কুৱেশ্যন নম্বৰ এইটিন হু ইজ দ্য অথৰ অফ অৰ্থশাস্ত্ৰ অৰ্থশাস্ত্ৰৰ লেখক কোন শুদ্ধ অপশ্যন হ'ব অপশ্যন বি চাণক্য কুৱেশ্যন নম্বৰ নাইণ্টিন হাউ মেনী মেম্বাৰ্চ আৰ নমিনেটেড বাই দ্য প্ৰেছিডেণ্ট অফ ইণ্ডিয়া টু দ্য ৰাজ্যসভা ভাৰতৰ ৰাষ্ট্ৰপতিয়ে ৰাজ্যসভালৈ কেইজন সদস্য মনোনীত কৰে শুদ্ধ অপশ্যন হ'ব অপশ্যন চি টুৱেল্ভ বাৰজন সদস্যক মনোনীত কৰে কুৱেশ্যন নম্বৰ টুৱেণ্টি হু ফাউণ্ডেড দ্য ৰাম কৃষ্ণ মিছন কোনে ৰাম কৃষ্ণ মিছন প্ৰতিষ্ঠা কৰিছিল শুদ্ধ অপশ্যন হ'ব অপশ্যন এ স্বামী বিবেকানন্দ কুৱেশ্যন নম্বৰ টুৱেণ্টি ওৱান দ্য হাউচেছ অফ দ্য ইণ্ডো চিভিলাইজেচন মেডফ হিন্দু সভ্যতাৰ ঘৰবোৰ কিহেৰে তৈয়াৰ কৰা হৈছিল শুদ্ধ অপশ্যন হ'ব অপশ্যন এ ইটা কুৱেশ্যন নম্বৰ টুৱেণ্টি টু হুৱেৰ আৰ দ্য গ্ৰেট বাৰ্থ ফাউণ্ড ইন দ্য ইণ্ডো চিভিলাইজেচন হিন্দু সভ্যতাত মহান স্নানাগাৰসমূহ ক'ত পোৱা গৈছিল শুদ্ধ অপশ্যন হ'ব অপশ্যন ডি মহেনজোদাৰ কুৱেশ্যন নম্বৰ থাৰ্টিন হিউমেন ইউজড হুইচ মেটেল ফাৰ্ষ্টলি মানুহে প্ৰথমতে কোনটো ধাতু ব্যৱহাৰ কৰিছিল শুদ্ধ অপশ্যন হ'ব অপশ্যন চি টাম বা কপাৰ কুৱেশ্যন নম্বৰ টুৱেণ্টি ফ'ৰ জিম কর্বেট নেশ্যনেল পাৰ্ক ইজ লকেটেড ইন হুই ষ্টেট জিম কৰ্বেট ৰাষ্ট্ৰীয় উদ্যান কোন ৰাজ্যত অৱস্থিত শুদ্ধ অপশ্যন হ'ব অপশ্যন বি উত্তৰাখণ্ড কুৱেশ্যন নম্বৰ টুৱেণ্টি ফাইভ হোৱাট ইজ দ্য নেম অফ দ্য কাৰি অৱ জাৰ্মানী জাৰ্মানীৰ মুদ্ৰাৰ নাম কি শুদ্ধ অপশ্যন হ'ব অপশ্যন বি ইউৰো কুৱেশ্যন নম্বৰ টুৱেণ্টি ছিক্স হোৱাট ইজ দ্য ৰিয়েল নেম অফ ডক্টৰ মামণি ৰয়চম গোস্বামী ডক্টৰ মামণি ৰয়চম গোস্বামীৰ প্ৰকৃত নাম কি শুদ্ধ অপশ্যন হ'ব অপশ্যন চি ইন্দিৰা গোস্বামী কুৱেশ্যন নম্বৰ টুৱেণ্টি চেভেন হুইচ ইয়েৰ ৱাজ দ্য জি টুৱেণ্টি ছামিট ফাৰ্ষ্ট হেল্থ কোন চনত প্ৰথম জি টুৱেণ্টি সন্মিলন অনুষ্ঠিত কৰা হৈছিল শুদ্ধ অপশ্যন হ'ব অপশ্যন ডি টু থাউজেণ্ড এইট কুৱেশ্যন নম্বৰ টুৱেণ্টি এইট হুইজ আছামিজ প্লেইড ইন ওমেন ক্ৰিকেট টীম অৱ ইণ্ডিয়া ইন এছিয়ান গেমছ টু থাউজেণ্ড টুৱেণ্টি থ্ৰী কোনগৰাকীয়ে অসমীয়াই এছিয়ান গেমছ দুহেজাৰ তেইছত ভাৰতীয় মহিলা ক্ৰিকেট দলত খেলিছিল শুদ্ধ অপশ্যন হ'ব অপশ্যন ডি উমা ছেত্ৰী কুৱেশ্যন নম্বৰ টুৱেণ্টি নাইন হুইচ ইজ দ্য লাৰ্জেষ্ট ডিজাৰ্ট ইন দ্য ৱৰ্ল্ড পৃথিৱীৰ আটাইতকৈ ডাঙৰ মৰুভূমি কোনখন শুদ্ধ অপশ্যন হ'ব অপশ্যন চি চাহাৰা কুৱেশ্যন নম্বৰ থাৰ্টি ভিয়েনা ইজ দ্য কেপিটেল অফ হুইচ কাণ্ট্ৰি ভিয়েনা কোন দেশৰ ৰাজধানী শুদ্ধ অপশ্যন হ'ব অপশ্যন বি অষ্ট্ৰিয়া ভিয়েনা অষ্ট্ৰিয়া ৰাজধানী